গুড মৰ্ণিং ৰাইজ, এতিয়া সময় 4টা বাজিছে আৰু মই বৰ্তমান ওলাইছোঁ মাজুলীলৈ। গুৱাহাটীৰ পৰা মাজুলীলৈ 330 সামথিং কিলোমিটাৰ হয়, প্ৰায় 350 ধৰিব পাৰে আৰু। ঠাণ্ডা নপৰো নপৰোকৈ কোনোমতে ঠাণ্ডাটো পৰিলগৈ, যিটো ৰাতিপুৱা উঠিলে বেছিকৈ ফিল কৰা যায়। এতিয়া ঠাণ্ডা লাগিছে বাৰু অলপ। বাকী যি কি নহওক, গুৱাহাটীখন শান্ত অৱস্থাত এইটো সময়তে থাকে বুলি ক'ব পাৰি আৰু। এনেইতো গুৱাহাটীৰ ট্ৰেফিক জামৰ কথা জানেই বাৰু সকলোৱে। আৰু এইখন হৈছে আমাৰ নতুন ব্ৰিজখন, যোনখন উদ্বোধন কৰা হৈছিল অলপতে। ব্ৰিজখন আপোনালোকে দিনত আহিলে চাবলগীয়া। ব্ৰিজখন মানে তাৰ ড্ৰয়িংছবোৰ যিখিনি কৰিছে, কি চালিয়া, আপোনালোকে চাব না, একদম পাগল হৈ যাব ব্ৰিজ ড্ৰয়িংখিনি চালে। ব্ৰিজ মানে উদ্বোধন কৰাৰ পিছতে মক্কেল কিছুমানেতো ইয়াতে পিকাব আৰম্ভ কৰিলে, কি ক'ব আৰু। এতিয়া আমি আহি পালোঁ খানাপাৰা। খানাপাৰাৰ পৰা এতিয়া আমি অলপ আগত গৈ ফিউল আপটো কৰিব লাগিব। ফিউল আপ নকৰিলেতো জানেই আৰু। বাকী খানাপাৰাখন কিন্তু কেতিয়াও নুফুৰে, আপুনি যেতিয়াই নাহে, দিনত আহিলেও ৰাতি আহিলেও এইখিনি জেগা কেতিয়াও খালি নাপায়। ইয়াত মানে গাড়ী মটৰ আপুনি পাবই আৰু। এতিয়া অলপ আগত গৈ আমি ফিউল আপটো কৰিব লাগিব, যিটো আমাৰ মানে এটা ছিগনেচাৰ পেট্ৰল পাম্প হয় আৰু ব্ৰিজৰ তলেদি গৈ। সেইটো চবেই চিনিয়ে পায় বাৰু, তথাপিতো কৈছোঁ আৰু ইয়াত যে এপিনে গ'লে মানে তাতে পেট্ৰল ভৰোৱা হয়। ইয়াত পেট্ৰলটো ধুনীয়াকৈ ভৰাই লৈ আমি গৈ থাকোঁ। সকলোকে নমস্কাৰ। এয়া ৰাতিপুৱা খালী চিৰি আহি জাগিৰোড পালোহি। ৰাতিপুৱা একচুৱেলি 4টাতে ওলোৱা হৈছিলে, কিন্তু কুঁৱলীৰ কাৰণে এইখিনি ইমান লাহে লাহে আহিব লগা হ'ল। তো এতিয়া 5:30 মই বৰ্তমান জাগিৰোড পাইছোঁহি। এতিয়া ৰৈ আছোঁ মোৰ ভাইটি, মোৰ লগত মানে যোন যাব চিত্ৰবন, সি নাজানো আৰু কিবা এটা হৈছে। এতিয়া আমি জাগিৰোড পাইছোঁহি। এয়া চিত্ৰবন বোলে হা, কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে প্ৰথমবাৰ মাজুলী? মজা লাগিছে, মজা, ফাৰ্ষ্ট টাইম। এতিয়া গৈ থাকিম আমি মাজুলীলৈ, পুৰা চবপিনে কুঁৱলি পৰি আছে। Few inches later. এয়া এতিয়া আমি গুৰিমাই মন্দিৰৰ ফ্ৰণ্টত, কাজিৰঙাৰ পিনে বা গোলাঘাট যোৰহাট যেতিয়া নহওক সেইপিনে যোৱা হ'লে ইয়াত ৰখা হয়ে সদায়। বৰ ধুনীয়া, মোৰ অন্যতম প্ৰিয় জেগা এটা আৰু সকলোৰে ভাল লাগে এইখিনি জেগা। সুন্দৰ পৰিৱেশ, আপোনালোকে চাওক। গুৰিয়াই মন্দিৰৰ পৰা আমি বৰ্তমান আকৌ যাত্ৰা আৰম্ভ কৰিম। আহি আহি এতিয়া আমি এনিমেল কৰিডৰ এণ্টাৰ কৰিছোঁ আৰু দেখিছে নহয় মোৰ বাইকখনৰ স্পীড কিমান সেই বৰ্ডখনত ওলাই গৈছে। হয় ফাইন দিয়ক, নহ'লে স্পীড শ্ল' কৰক। এই ৰাস্তাখিনি কিন্তু মোৰ কাষ্টমছে খুব ভাল লাগে। কাষত ধুনীয়া ধুনীয়া বাগান আৰু মাজেদি ৰাস্তাটো চাওক না, চবপিনে গ্ৰীণ গ্ৰীণ আৰু খালী গ্ৰীণে দেখিব আৰু আপুনি। বাকী ৰাস্তাটো বাৰু এতিয়া সুন্দৰ হ'ল, ক'তো পাথলছবিলাক নাই, আগতেতো ইয়াত ঢেৰ গাঁত আছিল মানে। তাত মানে ঠায়ে ঠায়ে আৰু আপুনি স্পীডত থাকিব পটককৈ গাঁতবোৰ আহি যাব, আগত ব্ৰেক মাৰিব নোৱাৰে, ৰখাব নোৱাৰে, তেনেকৈ কিমান এক্সিডেণ্টো হয় এইটো ৰাস্তাত। এতিয়া বাৰু ৰাস্তাটো সুন্দৰ হ'ল, তাৰ কাৰণে থেংকছ চৰকাৰক, এক্সিডেণ্টবোৰো কমিছে এটলিষ্ট। বাইক চলাই চলাই আহি আহি এতিয়া পালোহি আমি যোৰহাট বাইপাছ। এতিয়া ইয়াত অলপ ৰখোঁ, ভাবোঁ কি কৰোঁ, মাজুলী যাওঁ নে যোৰহাটতে আজি ৰাতিটো ষ্টে কৰা যাওক। বাকী বাইপাছটো কিন্তু সাংঘাতিক ধূলি দেই, ধূলিত একদম অশান্তি লাগি গৈছেগৈ।